আৰু সুযোগীৰ অন্তৰ্গত কৰ্মচাৰীসকল আৰু আমাৰ খুমটাই গাঁৱৰ সচেতন ৰাইজসকল, আমি আজি ভোগালী বিহুত আমি খুমটাই আৰক্ষী চকী বিষয়াক লগতে কৰ্মচাৰীসকল আমি সম্বৰ্ধনা জনাবলৈ আহিছোঁ। ইয়াৰ পিছতে আমি সম্বৰ্ধনা জনাবলৈ আগবাঢ়িছোঁ। আমাৰ মাজত লেডি কনষ্টেবল আছে মৃদুল গগৈ ডাঙৰীয়া, আমি অজয় গগৈ ডাঙৰীয়া আছে, তেখেতকো এখনি ফুলাম গামোচাৰে সম্বৰ্ধনা জনাব বিচাৰিছোঁ। লালদিন পয়া তেখেতক সম্বৰ্ধনা জনাব আমাৰ কিৰণ গগৈ ডাঙৰীয়া। আমাৰ মাজত উপস্থিত আছে কনষ্টেবল ফিফটি থ্ৰী ৰবাৰ্ট লাল। আমি আজি এই বিহু বতৰত আপোনালোকক মানে সম্বৰ্ধনা জনাবলৈ পাই যথেষ্ট সুখী হৈছোঁ। অনাগত দিনবোৰত আপোনালোকৰো সহায় সমবেত হোৱা এতিয়া বিহুত আৰম্ভ কৰিব লাগে। লগা কৰি পেলাই ভালনে? মাঘৰ বিহু আহিল মইনা, মাঘৰ বিহু আহিল মেজি জুয়ো জ্বলিল মইনা, মেজি জুয়ো জ্বলিল ঐ অসমীয়াৰ মন প্ৰাণ ৰঙে ৰঙে ভৰিল মইনা, ৰঙে ৰঙে ভৰিল। বিহু আমাৰ তিনিটি, বিহু বিহু বিহুতি, বিহু আমাৰ তিনিটি, বহাগ বিহু ধেমালি, মাঘৰ বিহু ভোগালী, বহাগতে ধেমালি সৰু হেৰা নাচনী, বহাগতে ধেমালি সৰু হেৰা নাচনী। বিহু আজি বিহু, সবলোকে শুভেচ্ছা থাকিল। আৰু আমাৰ চাকৰিটোৰ কথা চবেই জানেই আৰু, পুলিচৰ মানুহ, গতিকেলৈ চবৰ লগতে মিলিজুলি আমি আজি উপভোগ কৰিবলৈ পাইছোঁ ইয়াত খুমটাইত আহি। ভাল লাগিলে আহি ৰাইজক, ৰাইজে আজি জলপান এই আয়োজন কৰিলে, ধৰক পিঠা পহনা আনিলে, সেইখিনি ভাল লাগিলে ৰাইজৰ লগতে মিলিজুলি। আৰু সকলো এপাক মিলিজুলি বিহু নাছিলোঁ, ভাল লাগিলে। এনেকুৱা মানে আনন্দ আৰু হয়তো ভৱিষ্যত নাপাবও পাৰোঁ, কিন্তু আজি যিকণ পালোঁ খুব ভাল লাগিলে। আৰু আজি যিহেতু বিহু, গতিকে আপুনি অতি কৈছেনে হৰ মুগাৰে মুহুৰা, তাতোত কৈছেনে হৰ মাকো, কৈছেনে হৰ বহাগৰ বিহুতি, নেপাতি কেনে কৈ থাকো। আমি খুমটাই অঞ্চলৰ সচেতন ৰাইজ হৈ পেলাই আমি খুমটাই আৰক্ষী চকীত যিসকল কৰ্তব্যত
আছে তেওঁলোকৰ হৈ পেলাই আমি আজি ভোগালী বিহু প্ৰথম দিনাই আজি তেওঁলোকৰ লগত মত বিয়োগ কৰিলোঁ। তাৰ লগতে আমি জলপান লগতে চিৰা পনা পিঠাৰ সৈতে আৰু এসাঁজ ভাত খুৱাম বুলিও তেওঁলোকক মাছে মাংসই যোজা কৰি দিছোঁ, যাতে আজিৰ দিনটোত তেওঁলোকে যদিও ঘৰলৈ যাব পৰা নাই তেওঁলোকে ইয়াতে মানে ভোগালী বিহুটো সকলোৱে পালন কৰি তেওঁলোকে এসাঁজ খাবৰ কাৰণে আমি যোজা কৰি দিলোঁ। আৰু ইয়াত আমাৰ সকলোৱে সহযোগিতা কৰিলে তাত আৰু আমি তেওঁলোকৰ ষ্টাফটো সকলোকে সম্বৰ্ধনা জনালোঁ, যিহেতু তেওঁলোকৰ নতুনকৈ আমাৰ ছাৰ যিজন আহিছে নতুনকৈ আজি 10 দিন হৈছে তেওঁলোকৰ লগতো আমি চা চিনাকি হ'লোঁ। হ'ল সকলোৱে আমি একেলগ লগ হৈ পেলাই থানা ষ্টাফৰ লগতে আমি হেফাকি বিহুৰ নামেৰে সৈতে আমি সকলোৱে ফূৰ্তি কৰিলোঁ। আৰু যিহেতু যিজন ছাৰ আমাৰ ইয়াত আহিছে তেওঁ আমি যিদিনাৰ পৰা ইয়াত জইন কৰিছোঁ সেইদিনাৰ পৰা তেওঁ কৰ্তব্যত যি ধৰণে কামখিনি কৰি আছে আমি তেওঁ কামখিনি সফল হোৱা আমি দেখিবলৈ পাইছোঁ। নহয় এইটো তেওঁলোকে যিহেতু ঘৰলৈ যাব নোৱাৰে, কাৰণ 2 এজন ষ্টাফ তেওঁ ঘৰলৈ গৈছে, গোটেইখিনিতো তেওঁলোকে যাব নোৱাৰে, গতিকে সেই হিচাপে আমি তেওঁলোকক সকলোৱে সহায় সহযোগিতা কৰি চিৰা জলপান সৈতে তেওঁলোকক আজি ইয়াতে বিহু আনন্দ আজি দিয়া হ'ল। হয় আজি আমি কৰ্তব্যত থাকি আমাৰ আৰক্ষী চকীত আমি ঘৰলৈ যোৱাৰ আমাৰ যি এইটো আমাৰ কেতিয়াও নহয়, আমি সদায় আমি বিহুৰ দিনাও ঘৰলৈ যাবলৈ নাপাওঁ, গতিকে আমি আজি সেই অনুভৱটো আজি হয়তো আমাৰ প্ৰথমে ভাবিছিলোঁ এনেকুৱা লাগিব নেকি, কিন্তু দেখিলোঁ এতিয়া এই যি আমাৰ খুমটাইৰ আমাৰ স্থানীয় যিখিনি মানুহ আছে খুবেই মৰম কৰি আমাক আজি সম্বৰ্ধনা জনালে, লগতে পিঠা পনা আহি পিনি জাল জলপান দিলেহি, গতিকেলৈ আমাৰ সেই অনুভৱটো নহ'ল। আমি এতিয়া বৰ্তমান যেনেকৈ পৰিয়ালত আমি খাওঁ পৰিয়ালত যেনেকৈ থাকোঁ তেনেকুৱাই লাগিছে, গতিকে আমাৰ এতিয়া আমাৰ মানে আমি এতিয়া একদম মানে ধুনীয়াকৈ আমি আজি এটা প্ৰগ্ৰেম কৰিলোঁ। নাই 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 ঘৰলৈ যোৱাটো একেবাৰে অনুভৱ নাই হোৱা, আমি এটা ধুনীয়াকৈ একদম বিহু বুলি ক'লে সকলো অসমীয়াই গা 8খন হৈ যায়, গতিকেলৈ আমি সেই বিহু বুলি কৈ আজি অকণমান নাচিছোঁ অকণমান ফূৰ্তি কৰিছোঁ, ভাল লাগিছে। আৰু যিহেতু পৰিয়ালৰ লোক মনত অলপ পৰিছে দিয়কচোন, আৰু এনেকৈ আমাৰ আৰক্ষীৰ মানুহখিনি আমি কেতিয়াও আমি বিহু আমি মানে ৰাইজক পাতিবলৈ দিব লগা হয়, আমি ৰাইজে পাতে বিহু আমি সুৰক্ষা দিওঁ, সেইটোৱে আমাৰ আমাৰ আমি চলি থাকিব লাগিব আৰু এনেকৈ ৰাইজৰ লগতে থাকিম আৰু, হয়নে?